হেল্ল' গাইজ, গুড মৰ্নিং আৰু হেপী ছানডে সকলোৰে লৈকে। মই উঠিছোঁহে আৰু ব্ৰেকফাষ্ট কৰিব লৈছোঁ আৰু মোৰ লগত আছে এঞ্জেল। হেল্ল' কৈ দিয়া। হেল্ল', কি খবৰ? ভালনে? কৈ দিয়া, কি খবৰ? ভালে। মই আণ্টিৰ লগত এতিয়া ব্ৰেকফাষ্ট কৰিম। আণ্টিৰ লগত এতিয়া ব্ৰেকফাষ্ট কৰিম। তাই আহিলে ৰাতিপুৱাই মোৰ ওচৰলৈ আৰু দুইজনে ব্ৰেকফাষ্ট কৰিব লৈছোঁ। মানুহজন নাই, ডিউটিলৈ গ'ল, আহিব আৰু অলপ পিছত। তাকে দেওবাৰ দিনটো এইখিনি সময়ত মোৰ বিশেষ কাম নাথাকে, বাহিৰলৈ যাব লগা নাথাকে, ভাবিলোঁ ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত যদি কিবা থাকে দেখাবলৈ মই চেষ্টা কৰি আছোঁ। তেতিয়াহ'লে এতিয়া ব'লক ব্ৰেকফাষ্টটো কৰি লওঁ। এঞ্জেল, কোৱা কিবা এটা। এঞ্জেল, আৰু চব্জি, চব্জি কেনে ভাল লাগিছে কৈ দিয়া। চব্জিটো ভাল লাগিছে, টেষ্টি টেষ্টি ন। চনম অহাৰ পিছত অলপ বজাৰ যাব ওলালোঁ। ভাবিলোঁ বিহুৰ বজাৰ, গৈ চাওঁ কি কি কৰিব পাৰোঁ। তেতিয়াহ'লে বলক আপোনালোকো বিহু বজাৰ কৰি আহোঁ ন। বজাৰখনো চাই লওক আপোনালোকে ভালদৰে। যিসকলে ডিব্ৰুগড়ত থাকে তেওঁলোকেতো দেখিছেই, আৰু যিসকলে নাথাকে তেওঁলোকেও চাই ল'ব পাৰে বজাৰখন। ঠিক আছে, তেতিয়াহ'লে বলক মোৰ সৈতে। আমি গৈ আছোঁ মেইন বজাৰৰ ফালে। এতিয়া কোৰ্টৰ ফ্ৰণ্টত পৰিৱেশটো খুব ধুনীয়া হয়, কোৰ্টৰ ফ্ৰণ্টৰ মোৰ বৰ ভাল লাগে। আৰু কোৰ্টৰ পৰা অলপ আগলৈ গৈ লক্ষ্মীনাথ বেজবৰুৱা উদ্যান, প্ৰায়ে আহোঁ মই। আৰু এতিয়া আহি আছোঁ মেইন বজাৰলৈ। ফাৰ্ষ্টত ভুটিয়াৰ গলিফালে গৈছোঁ। ভুটিয়া মাৰ্কেটৰ কথা চাগে প্ৰায়ে জানেই, আৰু যিসকলে নাজানে তেওঁলোককো দেখাবলৈ অলপ চেষ্টা কৰিছোঁ মাৰ্কেটখন। মাৰ্কেটৰ ভিতৰত নাই সোমোৱা। আহি আছোঁ মাৰ্কেটৰ ফালে। এয়া ভুটিয়া মাৰ্কেটৰ ভিতৰলৈ সোমাই গৈছোঁ। আচলতে ভুটিয়া মাৰ্কেটত গৰম কাপোৰৰ লগতে বিভিন্ন ধৰণৰ ড্ৰেছবিলাক থাকে, আৰু যেনেকুৱা ধৰণৰ কালেকশ্যনছ বিচৰা হয় তেনেকুৱা ধৰণৰ কালেকশ্যনেই পোৱা যায়। অলপ কালেকশ্যন আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া ভুটিয়া মাৰ্কেটৰ পৰা যাব ওলাইছোঁ। ভুটিয়া মাৰ্কেটৰ কাষতে বিশাল মেগামাৰ্ট আছে, চিটি কাৰ্ট আছে, আৰু কেইখনমান আছে মল। আৰু এয়া বজাৰৰ ভিতৰত অলপ শাক পাচলিৰ বজাৰ, লগতে ফল মূল এনেদৰে বিক্ৰী কৰা হয়। তাতো অলপ গৈ ভিউ দেখাবলৈ আপোনালোকক অলপ চেষ্টা কৰিলোঁ। আৰু এতিয়া গৈ আছোঁ বিগ বজাৰৰ ফালে, পামগৈ আৰু অলপ পিছত বিগ বজাৰ। এয়া বিগ বজাৰৰ ফ্ৰণ্টত। বিগ বজাৰৰ ফ্ৰণ্টত ইমান ধুনীয়া এটা পৰিৱেশ, লগতে খেৰৰ মেজি বনাইছে আৰু ভেলাঘৰ সাজিছে। খুব সুন্দৰ পৰিৱেশ, বিহুৰ কাৰণে হয়তো এনেকুৱা কৰিছে। এয়া ভিতৰলৈ সোমাই গৈছোঁ বিগ বজাৰৰ। বিগ বজাৰতো বিভিন্ন ধৰণৰ কালেকশ্যনছ থাকে ভাল ভাল।
এই সৰু পাৰ্চকেইটা খুব ভাল লাগিলে, চাইছোঁ অলপ, কোৱালিটিটো ভাল হয় পাৰ্চকেইটাৰ। দেখিছেনে হেয়াৰ ৰিংছকেইযোৰ ইমান ধুনীয়া লাগিছে। বিগ বজাৰত খুব ধুনীয়া ধুনীয়া ধৰণৰ জুৱেলাৰী কালেকশ্যনো দেখিবলৈ পোৱা গৈছে। আৰু অলপ আছে আগলৈ, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া এতিয়া গৈ আছোঁ ওপৰলৈ, ঠিক আছে, আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু এটা কথা আপোনালোকক জনাই দিছোঁ, লিকোপাৰ জিন্স পেণ্টত প্ৰায় 50% অফ দি আছে বিগ বাজাৰত। এইখিনি পেণ্ট কালেকশ্যন প্ৰায় ভাল ভালেই পোৱা গৈছে, মোৰো ভালেই লাগিল কেইটামান পেণ্ট, আৰু লগতে আপোনালোককো জনাই থলোঁ। প্ৰায়ে বজাৰত ঘূৰিলোঁ আজি, বিগ বজাৰৰ পৰাই ঘৰলৈ বুলি আহিলোঁ আৰু। গাইজ গুড ইভিনিং, আজি দিনতে ফুৰিলোঁ গতিকে সন্ধিয়া ওলাই যোৱা নাই, আৰু সনম সোনকালে আহে সন্ধিয়াৰ টাইমত, গতিকে এতিয়া দুইটাই চাহ একাপ খাব লৈছোঁ। আৰু চাহৰ লগত কি আছে আজি? এয়া চাহৰ লগত কেক আনিছে, গতিকে কেকৰ সৈতে চাহকাপ খাই লওঁ। মই এতিয়া ডিনাৰৰ বাবে কিবা এটা বনাবলৈ আহিছোঁ, বিশেষ আজি একো বনোৱা নাই, শুকান ৰুটি আৰু এটা চব্জি বনাম চিম্পলকৈ। চব্জিটো মই কাটি লৈছোঁ, মানে খাই আছোঁ। এয়া গ্ৰীণ মটৰ আৰু অলপ ৰঙালাও কাটি লৈছোঁ, আৰু অকণমান আলু আৰু অকণমান বন্ধাকবি কাটি লৈছোঁ। চিম্পলকৈ এখন ভাজি বনাওঁ ৰুটিৰ লগত খাব পৰাকৈ। ঠিক আছে, তেতিয়াহ'লে মই ভাজিখন বনাওঁ আৰু আপোনালোকে চাই থাকক। এয়া নিউট্ৰেলাৰ কথা ক'বলৈ মই পাহৰিয়ে গৈছিলোঁ আপোনালোকক, গতিকে এতিয়াই দেখাই দিলোঁ নিউট্ৰেলা। আৰু এয়া ভাজিৰ কাৰণে দেখালোঁ আপোনালোকক, বইলক তেতিয়াহ'লে ভাজিখন বনাই লওঁ। তেল দি পেলাই পিঁয়াজ কেইপিচ ভাজি লৈছোঁ অকণমান ব্ৰাউন কালাৰ হোৱালৈকে, আৰু নিউট্ৰেলাকেইটা দি দিলোঁ ইয়াত। নিউট্ৰেলা দিয়াৰ পিছত মই তাত ৰঙালাও আৰু আলু কেইপিচ দি অলপ নিমখ দি লৈছোঁ, আৰু জোখমতে অকণমান হালধি দি লৈছোঁ, আৰু এতিয়া ভালদৰে লৰাই ল'লোঁ। এয়া অকণমান ভাজিবলৈ এৰি দিছোঁ, আৰু লগতে অকণমান জিৰা পাউডাৰ দি দিছোঁ, আৰু কেঁচা জলকীয়াটো দি অকণমান লৰাই লৈছোঁ।
আৰু এতিয়া মই ইয়াত মটৰখিনি আৰু বন্ধাকবিখিনি একেলগে এড কৰি দিম। এয়া ভালদৰে মিক্স কৰি লৈছোঁ মই আৰু অকণমান সময় ভাজিবলৈ এৰি দিম। বন্ধাকবিখিনি ভাজি হোৱাৰ পিছত মই এয়া পানী দি অলপ উতলাই লৈছোঁ চব্জিখিনি। চিম্পল চব্জি হয়, জল্দিয়ে হৈ যায়, এয়া হৈ গ'ল চব্জি। বিশেষ একো প্ৰিপেৰেশ্যন কৰিব নালাগে, ইয়াত অকণমান সময় উতলাই ল'লেই ৰঙালাওটোৱে গ্ৰেভি কৰি দিয়ে চব্জিখন, আৰু ৰুটিৰ লগত খাবৰ কাৰণে খুব ভাল লাগে এই চব্জিখন। গতিকে আপোনালোককো মই দেখালোঁ কেনেকৈ বনালোঁ, আপোনালোকে চাগে কিছুমানে নিশ্চয় বনায়েই, তথাপিতো মই আকৌ এবাৰ বনাই আপোনালোকৰ আগত দেখালোঁ। গ'ল এতিয়া আমি ডিনাৰ কৰি লওঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি মোক নিশ্চয় জনাব, আৰু লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আজিলৈ তেন্তে সামৰিছোঁ, আকৌ আহি আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে। এতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ এভ্ৰিবডী।